মৰ্ণিং এভৰিৱান, আপোনালোকে চাই আছে তলিক ব্লগ। চ' কালি গৈছিলোঁ আমি যোৰহাটৰ গোলাক্ষেত্ৰলৈ গৈছিলোঁ, চুকাফা তালৈ গৈছিলোঁ। এতিয়া আমাৰ যোৰহাটৰ, মই এতিয়া আছোঁ মামাৰ ঘৰ দগাঁৱত। যোৰহাটৰ ওচৰতে মানে গৰখীয়া দল আছে, আমি এতিয়া যাওঁ বলক তালৈ। তাত মই গৈ জাষ্ট ভিডিঅ'টো আৰম্ভ কৰিম। বাই বাই গাইছ, আমি গাড়ীত যাম এতিয়া বলক। আমি এতিয়া পুৰা গৈ আছোঁ গাড়ীত, চব গাইড কৰি আছে, জেঠু পুৰা গাড়ী চাই চলাই আছে, চব কথা আছে পুৰা। ক্ষতি পার্বতী রপতি অমঙ্গল হারি দেবা দিদেব বৃষব বিহারী শিব যতাধারী মুকুন্দ মুরারী জয় মহাদেব। তুমি যতাধারী হরি গাতে ভস্ম ধুলা। আজি আমি ইয়ালৈ আহি পাই গ'লোহি, চক মানুহ কিমান ভিৰ। আজি পুৰা একদম পুৰা মানুহ ভিৰ। আজি আজি শাওনৰ লাষ্টৰ সোমবাৰটো, সেইকাৰণে আজি অলপ মানুহবোৰ বেছি। এই আদুল, আমি এতিয়া চাকি কিনিব যাওঁ, চাকি কিনি মেলি আকৌ ভিডিঅ'টো আৰম্ভ কৰিম। চ' বন্ধুসকল, দেখিছে পুৰা ভিতৰত চাকি তাকি পুৰা জ্বলি আছে, জেগাটো একদম দেখিবলৈ পুৰা মধুৰ, একদম পুৰা বহুত মানে ভাল লাগি গৈছে, মন চন ভাল লাগি গৈছে। মানে ভিতৰৰ মানে বস্তু চাকি তাকি জ্বলাই মানে দেখিবলৈ পুৰা ধুনীয়া হৈছে। চাই থাকক এতিয়া ভিডিঅ'টো। ফাইনেলি দোস্ত, আমি পাই গ'লো ঘৰ, কৈ আছোঁ ড্ৰেছ চেছ পুৰা সলাই ল'লোঁ, ভণ্টিৰ ওপৰত ড্ৰেছ চেছ সলাই ল'লে। চ' ভিডিঅ'টো কেনেকুৱা লাগিলে প্লিজ কমেণ্ট কৰিব, আৰু সকলোৱে যদি ভাল লাগিলে এবাৰ আহি চাব, আৰু লাইক কমেণ্ট কৰিব, ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব। বাই বাই।